নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ টিকে মাইণ্ডৰ অন্য এটা ৰাতিপুৱাৰ ধামাকানে খবৰলৈ স্বাগতম জনাইছোঁ অন্য দিনৰ দৰে আজিও আপোনালোকৰ কাৰণে দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ যিটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু আগতীয়াকৈ এটা ৰিকুৱেষ্ট যদি খবৰকেইটা চাই ভাল লাগে তেন্তে লাইক এটা কৰিবলৈ কিন্তু নাপাহৰিব আগবাঢ়িছোঁ আজিৰ প্ৰথমটো খবৰ ফালে প্ৰথমটো খবৰ ওলাইছে ৰাজনৈতিক ক্ষেত্ৰখনৰ লগত জড়িত এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ খবৰটো ওলাইছে বৰ্তমান সময়ত আপোনালোকে হয়তো জানে যে বিজেপি বা যিটো নেকি শাসকীয় পক্ষ আছে তো শাসকীয় পক্ষত যিসকল নেকি নেতা পালি নেতা আছে প্ৰায় সংখ্যক নেতা আৰু পালি নেতা কংগ্ৰেছৰে পৰা উঠি অহা আৰু কংগ্ৰেছৰ পৰাই তেওঁলোকে আহি বৰ্তমান সময়ত শাসনভাৰ চলাই আছে বিজেপিৰ নাম লৈ সেইটো আপোনালোকে মই নক'লেও নিজে হয়তো আপোনালোকে লক্ষ্য কৰিব পাৰিছে বা নিজে হয়তো বুজি পায় শিক্ষাৰ কথা যে বৰ্তমান সময়ত যিসকল মেইন মেইন লিডাৰ আছে কং বিজেপিৰ প্ৰায় কেইজন আপোনাৰ কংগ্ৰেছৰে নহয় জানো আগতে কংগ্ৰেছতেই তেওঁলোকে কাম কৰি অহা নাই জানো কেইবাবছৰো তেওঁলোকে কংগ্ৰেছৰ বিধায়ক হৈ আছিলে কেইবাবছৰো তেওঁলোক কংগ্ৰেছৰ আপোনাৰ সেয়া মন্ত্ৰী এম এল এ হৈ আছিলে তাৰ পাছত বিজেপি লৈ আহিছে আৰু বিজেপিত এতিয়া আহি তেওঁলোক পুনৰ অন্য এটা দলৰ মন্ত্ৰী বিধায়ক হৈ গ'ল এতিয়া সেইসকল মন্ত্ৰী বিধায়কে কিন্তু কংগ্ৰেছত থকাৰ সময়ত তেওঁলোকে আপোনাৰ একেবাৰে বেয়া কাম নকৰাকৈ থকা নাই তেওঁলোকে দুই এটা হয়তো ক'ৰবাত নহয় ক'ৰবাত বেয়া কাম কৰিছে কিন্তু তেওঁলোকে এতিয়া বিজেপি লৈ আহি সেই বেয়া কামবিলাক পাহৰি গৈছে আৰু তেওঁলোকে এতিয়া সেই কৰি অহা কামবিলাককে এতিয়া তেওঁলোকে সমালোচনা কৰে কংগ্ৰেছ পাৰ্টীক সমালোচনা কৰে কংগ্ৰেছে এইটো কৰিছে কংগ্ৰেছে সেইটো কৰিছে কংগ্ৰেছে এইটো কৰাৰ কাৰণে বৰ্তমান সময়ত এইটো হৈছে কিন্তু কংগ্ৰেছত কোনসকল নেতা আছিলে সেইসকলেতো আছিলে কংগ্ৰেছৰ দিনত কংগ্ৰেছৰ দিনত তেওঁলোকেইতো মন্ত্ৰী এম এল এ আছিলে গতিকে আল্টিমেটলি ইনডাইৰেক্টলি ক'বলৈ গ'লে তেওঁলোকে নিজেই নিজকে মানে নিজেই নিজকে ইনডাইৰেক্টলি বৰ্তমান সময়ত সমালোচনা কৰে আৰু সেইটো আমি সৰ্বসাধাৰণ মানুহে বুজিবকৈ নোৱাৰোঁ এতিয়া বন্ধু বান্ধৱীসকল বৰ্তমান সময়ত আমাৰ বিভিন্ন নেতা পালি নেতাসকলে বিৰোধী পাৰ্টীক বিভিন্ন সময়ত আমি সমালোচনা কৰা দেখা পাওঁ বিজেপি পাৰ্টীয়েও কংগ্ৰেছক সমালোচনা কৰে কংগ্ৰেছেও বিজে আপোনাৰ বিজেপি পাৰ্টীক সমালোচনা কৰে এতিয়া প্ৰদ্যুৎ বৰদলৈ কৈছে যেতিয়াই নেকি আপোনাৰ বৰ্তমান বান পৰিস্থিতিক লৈ যেতিয়াই নেকি বিজেপিৰ মন্ত্ৰী এম এল এসকলে যেতিয়া নেকি কংগ্ৰেছক দোষাৰোপ কৰে বা কংগ্ৰেছে এইটো কৰি আহিছিলে সেইটো কৰাৰ কাৰণে এইটো ফল হৈছে তো যেতিয়াই নেকি তেনেকুৱা ধৰণৰ দোষাৰোপবিলাক কৰিছে তেতিয়া প্ৰদ্যুৎ বৰদলৈ নগাঁৱৰ বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ কৈছে যে বৰ্তমান যিসকল নেকি বিজেপিৰ নেতা আছে তেওঁলোকে এইটো পাহৰিব নালাগে যে তেওঁলোকৰ অতীতটো কংগ্ৰেছৰ সৈতে জড়িত হৈ আছিলে আৰু কংগ্ৰেছে ৰোৱা আমৰ টেঙা আমটোৱে হৈছে তেওঁলোক মানে এনেকুৱা ধৰণৰ মানে মন্তব্য কৰিছে মানে প্ৰদ্যুৎবৰদলৈ কৈছে যে তেওঁলোকে পাহৰিব নালাগে যে তেওঁলোকেই তেনেকুৱা ধৰণৰ কাম কাজবিলাক কৰি আহিছিলে আৰু বৰ্তমান তেওঁলোককৈ মানে এটা পৰ্যায়ত গৈ আছেগৈ গতিকে কথাটো কিন্তু ইনডাইৰেক্টলি চাবলৈ গ'লে সেইটোৱেই হয় নহয় জানো আপোনালোকে নিজেই চাওকচোন বাৰু কিমান কেইজন আপোনাৰ কংগ্ৰেছী নেতা বৰ্তমান বিজেপিত গৈ মন্ত্ৰী এম এল এ হৈ আছে গতিকে তেওঁলোকে হয়তো কিবা নহয় কিবা বেয়া কাম কৰিছিলে চাগে কংগ্ৰেছৰ দিনত গতিকে তেওঁলোকে এতিয়া কংগ্ৰেছক সমালোচনা কৰা মানে নিজকেই তেওঁলোকে সমালোচনা কৰা আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে ক্ৰিকেটৰ ওপৰত ভাৰত আৰু জিম্বাবেৰ মাজত এখন চিৰিজ হৈ আছে যিখন চিৰিজত প্ৰায় পাঁচখন নে কিমানখন খেল অনুষ্ঠিত হ'ব বা পাঁচখন খেল হ'ব ট'টেল সৰ্বমুঠ প্ৰায় পাঁচখন খেল হ'ব আৰু এয়া হৈছে টি টুৱেণ্টি খেল মানে বিছ অ'ভাৰৰ খেল য'ত নেকি আমাৰ অসম সন্তান ৰিয়ান পৰাগেও চান্স পাইছিলে কিন্তু ৰিয়ান পৰাগক কেৱল এখন ক্ৰিকেট মেটছত খেলিবৰ কাৰণে সুবিধা দিছিলে যিখন ক্ৰিকেট মেটছত তেখেতে ভাল প্ৰদৰ্শন কৰিব নোৱাৰিলে আৰু যাৰ ফলত এতিয়া পৰ্যন্ত তেখেতক চান্স দিয়া নাই ইণ্ডিয়া টীমত খেলিবৰ কাৰণে এতিয়া খবৰ ওলাইছে যোৱাকালি জিম্বাবে আৰু আমাৰ ভাৰতৰ মাজত চতুৰ্থখন টি টুৱেণ্টি খেল আছিলে আৰু যিখনত নেকি ভাৰতে জিকিবলৈ সক্ষম হৈছে বৰ্তমানলৈকে প্ৰায় তিনিখনেই জিকিছে আমাৰ ভাৰতে কেৱল এখন শেষ হাৰিছে ভাৰতে এখনহে কেৱল জিম্বাবে জিকিবলৈ সক্ষম হৈছে তো আমাৰ ৰিয়ান পৰাগে যদি ভাল পাৰফৰ্মেঞ্চ কৰিলেহেঁতেন বা গোটেইকেইখনতে যদি খেলিবলৈ চাঞ্চ পালেহেঁতেন এনেই কিবা এটা কৈয়ে ভাল লাগিলেহেঁতেন যে ৰিয়ান পৰাগে খেলি বা খেলাৰ কাৰণে জিকিছে বা ৰিয়ান পৰাগেও খেলিছিলে ৰিয়ান পৰাকেও জিকাইছে তো কিবা এটা এক্সট্ৰা এটা মানে ভাল লাগিল হয় আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে মূল্য বৃদ্ধিৰ ওপৰত আপোনালোকেতো নিশ্চয় জানেই বৰ্তমান সময়ত বজাৰত বস্তুৰ দাম সুৰাসুৰে বাঢ়িছে সেইটো আৰু মই আপোনালোকক বিশেষকৈ সাৰাংশ বুজাই নক'লেই হ'ব আপোনালোকে নিশ্চয় বজাৰ কৰিবলৈ গৈছে আৰু বজাৰ কৰিবলৈ যাওঁতে বস্তুৰ দাম আপোনালোকে হয়তো নিশ্চয় বুজি পাইছে আজি যোৱাকালি দুটা টোপোলা বজাৰ কৰি আনিছোঁ চব্জিৰ মানে বেছি নহয় আৰু পাঁচ কেজি ওজনৰ এটা কেৰি বেগ সম্পূৰ্ণকৈ ভৰ্তি হোৱা নাই যিটোৰ দাম হৈছে নেকি পাঁচশ ষাঠি টকা গতিকে কিমান নেক্সট লেভেলত বস্তুৰ দাম বাঢ়িছে আপোনালোকে নিশ্চয় বুজিব পাৰিছে ত' সেই সময়তে খবৰ ওলাইছে জুন মাহৰ তুলনাত জুলাই মাহত বোলে পাঁচ দশমিক শূন্য আঠ পাৰ্চেণ্ট বস্তুৰ দাম বাঢ়িছে বুলি জনাইছে মানে মূল্য বৃদ্ধি হৈছে পাঁচ দশমিক শূন্য আঠ পাৰ্চেণ্ট আৰু সঁচাকৈ বহুত পৰিমাণে দাম বাঢ়ি গৈছে বস্তুবিলাকৰ আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰফালে আমাৰ ভাৰতবৰ্ষত হয়তো এতিয়া খুব সোনকালে দুহেজাৰ ছাব্বিছ চনত এইট পে' কমিশ্যন লাগু কৰা হ'ব এতিয়া যিসকল নেকি কেন্দ্ৰীয় চৰকাৰৰ চাকৰিয়াল আছে তেওঁলোকে শীঘ্ৰেই এইট পে' কমিশ্যন লাগু কৰিবৰ কাৰণে তেওঁলোকে জোৰদাৰ কৰি আছে তেওঁলোকে চৰকাৰক এয়া ৰিকুৱেষ্ট কৰি আছে এইট পে' কমিশ্যন লাগু কৰিবৰ কাৰণে ত' এইট পে' কমিশ্যন প্ৰত্যেক দহ বছৰৰ মূৰে মূৰে লাগু হয় ভাৰতৰ কেন্দ্ৰীয় চৰকাৰসকলৰ কাৰণে কেন্দ্ৰীয় চৰকাৰৰ যিসকল চাকৰিয়াল থাকে তেওঁলোকৰ কাৰণে এইট আপোনাৰ মানে এনেকুৱা ধৰণৰ দহ বছৰৰ মূৰে মূৰে লাগে বৰ্তমান ছেভেন পে' কমিশ্যন চলি আছে ত' দুহেজাৰ ছাব্বিছ চনত এইট পে' কমিশ্যন হ'ব দুহেজাৰ ষোল্ল চনত ছেভেন পে' কমিশ্যন লাগু কৰা হৈছে এতিয়া যেতিয়াই নেকি এইট পে' কমিশ্যন লাগু কৰি দিয়া হ'ব তেতিয়া কেন্দ্ৰ চৰকাৰৰ যিসকল চাকৰিয়াল আছে তেওঁলোকৰ দৰমহা যথেষ্ট পৰিমাণৰ বৃদ্ধি পাই যাব এতিয়া যিসকল নেকি কেন্দ্ৰ চৰকাৰৰ চাকৰিয়াল তেওঁলোকে এইকাৰণেই এইট পে' কমিশ্যন লাগু কৰিবৰ কাৰণে বেছি জোৰ দি আছে কাৰণ কিছুমানৰ হয়তো দুহেজাৰ ছাব্বিছ চন পৰ্যন্ত চাকৰি নাথাকিবও পাৰে হয়তো তেওঁলোকে দুহেজাৰ পঁচিছ চনত বা দুহেজাৰ চৌব্বিছ চনৰ শেষৰ ফালে ৰিটায়াৰমেণ্ট হ'ব পাৰে গতিকে তেওঁলোকে যদি এই মানে এইট পে' কমিশ্যনটো পাই যায় তেওঁলোকৰ কি হ'ব যি নেকি তেওঁলোকৰ আপোনাৰ পেঞ্চন সেয়া যথেষ্ট পৰিমাণৰ বাঢ়ি যাব তো সেইকাৰণে তেওঁলোকে লাগি আছে এইট পে' কমিশ্যন খুব শীঘ্ৰেই লাগু কৰিবৰ কাৰণে আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰফালে মেডিকেল কাউঞ্চিলৰ তৰফৰ পৰা আমাৰ কেন্দ্ৰ চৰকাৰলৈ এটা ৰিকুৱেষ্ট পঠাইছে আৰু সেই ৰিকুৱেষ্টত মেডিকেল কাউঞ্চিলে জনাইছে যে আমাৰ ভাৰতবৰ্ষত মেডিচিনৰ ওপৰত আৰ এন ডি বৃদ্ধি কৰিব লাগে আৰ এন ডি অৰ্থাৎ ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট চেণ্টাৰ যিটো কোৱা হয় নেকি অঁ ৰিচাৰ্চ এণ্ড ডেভলপমেণ্ট চেণ্টাৰ যাই হওক বাৰু মানে আপোনাৰ যিকোনো এটা বিষয়ৰ ওপৰত মানে আপোনাৰ পুংখানুপুংখভাৱে সেইটোৰ ওপৰত বিশ্লেষ বিশ্লেষণ কৰা কিবা এটা বেমাৰ হ'ল যেনিবা সেই বেমাৰটো কেনেকৈ নেকি আপোনাৰ ঠিক কৰিব পাৰি তাৰ ওপৰত বিশ্লেষণ কৰা অনাগত সময়ত কিবা এক্সপেৰিমেণ্ট কৰি কিবা বস্তু উদ্ভাৱন কৰিব পাৰি নতুনকৈ মেডি মেডিচিন উদ্ভাৱন কৰিব পাৰি নেকি তো সেইবিলাক চব আৰ এন ডি কৰা বুলি কোৱা হয় ৰিচাৰ্চ এণ্ড ডেভলপমেণ্টে কিবা বুলি কয় আৰু বা কি যি কি নহওক ত' সেই আৰ এন ডি বৃদ্ধি কৰিবলৈ কৈছে তাৰ লগে লগে মেডিচিনৰ যি নেকি গুণগত মানদণ্ড সেয়া বৃদ্ধি কৰিবলৈ ৰিকুৱেষ্ট কৰিছে কেন্দ্ৰ চৰকাৰক কাৰণ বৰ্তমান সময়ত আমাৰ ভাৰতবৰ্ষত এনেকুৱা কিছুমান মেডিচিনো বিক্ৰী হয় যিবিলাক মেডিচিনত কোনো ধৰণৰ গুণগত মানদণ্ড নাথাকে গতিকে মেডিচিনবিলাকত গুণগত মানদণ্ড বৃদ্ধি কৰিবলৈ কৈছে আৰু তাৰ লগে লগে ৰিকুৱেষ্ট কৰিছে যে মেডিচিনৰ দামটো বোলে বৃদ্ধি কৰিব লাগে চেচ বাপলৈকে পাম বজাতো এতিয়া আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে হোৱাটছআপৰ ওপৰত আপুনি নিশ্চয় হোৱাটছআপ ব্যৱহাৰ কৰে আপোনাৰ বাৰু কেতিয়াবা এনেকুৱা হৈছে নে নাই কোনোবা অচিনাক্ত ব্যক্তিয়ে আপোনালৈ ইংলিছত মেছেজ কৰিলে আপুনি যেনিবা ভালদৰে ইংলিছ বুজি নাপায় তো আপুনি কি কৰিব লাগে যুঁজি থাকিব লাগে যে সেই ব্যক্তিজনে মোক ইংলিছত কি ক'লে বা আপুনি ৰিপ্লেটো দিবৰ কাৰণেও যুঁজি থাকিব লাগে যে মই কি ৰিপ্লে দিম সেই ব্যক্তিজনক ইংলিছতে কাৰণ অসমীয়াত দিলেতো নহ'ব যদি কোনোবা এজনে আপোনাক ইংলিছত ৰিপ্লেটো দিছে সেই সময়ত বহু যিসকলকে অলপমান বুদ্ধিয়ক মানুহ থাকে তেওঁলোকে কি কৰে যিজন ব্যক্তিয়ে নেকি আপোনালৈ ইংলিছত মেছেজ পঠায় সেই মেছেজটো তেখেতে কপি কৰি কি কৰে গুগল ট্ৰাঞ্চলেটত কপি কৰে কি কৈছে কি বুজাব বিচাৰিছে সেইটো বুজি লয় আৰু তাৰ পাছত ইংলিছলৈ পুনৰ ট্ৰাঞ্চলেট কৰি হাঁ অসমীয়াত লিখি ইংলিছলৈ ট্ৰাঞ্চলেট কৰি সেই মেছেজটো কি কৰে পুনৰ ফৰৱাৰ্ড কৰে কিন্তু এতিয়া সেইবিলাক তামঝাম কৰাৰ প্ৰয়োজন নাই বুলি জনাইছে হোৱাটছআপে খুব শীঘ্ৰেই হোৱাটছআপতে হোৱাটছআপতে গুগুল ট্ৰাঞ্চলেট ইনক্লুড কৰা হ'ব বুলি জনাইছে কোনোবা এজনে যেনিবা ইংলিছত মেছেজ দিছে আপোনালোকে তৎকালীনভাৱে সেই মেছেজটো জাষ্ট ওৱান ক্লিকত অসমীয়ালৈ কনভাৰ্ট কৰিব পাৰিব আৰু আপুনি তেখেতক ৰিপ্লেটো অসমীয়াত দিলেই হ'ল তেখেতলৈ ইংলিছত গুচি যাব এনেকুৱা ধৰণৰ টেকন'লজি ডেভলপমেণ্ট ডেভলপ কৰিব বুলি জনাইছে আৰু এই ফেচিলিটিটো বিশেষকৈ মোৰ কাৰণে যথেষ্ট পৰিমাণৰ সুবিধা হ'ব যেতিয়া নেকি বাহিৰৰ কোম্পেনীবিলাকে আমাৰলৈ মানে মেছেজ কৰে বিশেষকৈ তেওঁলোকে ইংলিছতেই কথা পাতে হিন্দী ক'বলৈ জানক বা নাজানক সেইটো পাছৰ কথা কিন্তু তেওঁলোকে প্ৰায় সময়ত ইংলিছতেই আমাক মানে মেছেজবিলাক কৰে কিবা এপ্লিকেশ্যন কিবা কিবা ৱেবছাইট কিবা কাৰোবাৰ কোম্পেনীৰ বিষয়ে ক মানে প্ৰম'ট কৰিবৰ কাৰণে ইংলিছতেই তেওঁলোকে মেছেজ কৰে এতিয়া বেলেগৰ কথা নাজানো মই স্পষ্টকৈ কৈছোঁ মই ইংলিছ একেবাৰে নাজানো তো মোলৈ যেতিয়া নেকি আপোনাৰ সেই মেছেজটো আহে মই কি কৰোঁ সেই মেছেজটো কপি কৰোঁ গুগুল ট্ৰাঞ্চলেটত যাওঁ কি কৈছে সেইটো মানে বুজি লওঁ তাৰ পাছত মই অসমীয়াত লিখোঁ অসমীয়াত লিখি ইংলিছলৈ ট্ৰাঞ্চলেট কৰোঁ সেইটো কপি কৰোঁ তাৰ পাছত তেখেতলৈ মই পঠাওঁ এটা মানে দীঘলীয়া প্ৰচেছ হৈ যায় তো এতিয়াৰে পৰা সেইবিলাক আৰু মই কৰিব নালাগে মোৰ কাৰণে এটলিষ্ট সুবিধা হ'ব আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে যিসকল নেকি টাউন এৰিয়াত থাকে তেওঁলোকৰ কাৰণে বা টাউন এৰিয়াত নথকাসকলৰ কাৰণেও ওলাইছে ইয়াৰ পা এই এই খবৰটো অৱশ্যে আপোনালোকে বাৰু কেতিয়াবা জমেট'ৰ পৰা কিবা অৰ্ডাৰ কৰি খাই পাইছেনে নাই পোৱা কমেণ্ট এটা কৰি জনাব আপুনি যদি যোৰহাট ডিব্ৰুগড় গুৱাহাটীত থাকে নিশ্চয় আপোনালোকে জমেট'ৰ পৰা কিবা অৰ্ডাৰ কৰি খাই পাইছে বা অসমৰ বাহিৰত যিসকল থাকে তেওঁলোকৰ কথাটো ক'বই নালাগে আৰু জ'মেট' ছুইগী এইবিলাক নন ষ্টপ তাতে এভেইলেবল থাকে অসমৰ বাহিৰত আমাৰ অসমত বাৰু হয়তো এঘাৰ বাৰ বজাৰমানলৈকে এভেইলেবল পাব জ'মেট' আৰু ছুইগী এতিয়া বন্ধু বান্ধৱীসকল কেতিয়াবা এনেকুৱা কি হৈ যায় মানে জমেট'ত আপোনালোকে কি কি অৰ্ডাৰ কৰিছিলে কি কি কেতিয়া কি খাইছিলে এইবিলাক ডিটেইলছবিলাক থাকি যায় ছাপ'জ যেনিবা আপোনালোকে এগৰাকী ছোৱালীক লগ কৰি কিবা এটা অৰ্ডাৰ কৰি খালে সেই অৰ্ডাৰ ডিটেইলছটো আপোনাৰ কি হ'ল মোবাইলতে থাকি গ'ল কেনেবাকৈ কেতিয়াবা আপোনাৰ মিছেজে বা ৱাইফে আপোনাৰ ধৰি লওক গাৰ্লফ্ৰেণ্ডে দেখা পালে তেতিয়াতো আপুনি ফচি যাব মনে মনে আপোনালোকে খাইছিলে কিবা এটা দেখিলে যে আপোনাৰ মিছেজে বা আপোনাৰ গাৰ্লফ্ৰেণ্ডে দেখি গ'ল আপুনিতো ফচি যাব এতিয়া জমেট'ৱে কি কৰিছে জ'মেট'ৰ প্ৰিভিয়াছ যিখিনি অৰ্ডাৰ সেই অৰ্ডাৰখিনি আপোনালোকে এতিয়া ডিলিট কৰি পেলাব পাৰিব বুলি কৈছে মানে কোনেও চাব নোৱাৰিব যে আপুনি কি অৰ্ডাৰ কৰি আগতে খাইছিলে আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে বৰ্তমান সময়ত মুকেশ আম্বানীৰ পুতেকৰ বিয়া চলি আছে মুকেশ আম্বানীৰ পুতেকৰ বিয়াৰ মাজতেই মুকেশ আম্বানীৰ কাৰণে এটা ভাল খবৰ ওলাইছে ৰি জি জিঅ' ইণ্ডাষ্ট্ৰীৰ কাৰণে এটা ভাল খবৰ ওলাইছে জিঅ'য়ে নতুনকৈ এটা এপ্লিকেশ্যন মুকলি কৰিছে যিটোৰ নাম হৈছে জিঅ' ফাইনেন্স য'ত আপোনালোকে ইঞ্চুৰেঞ্চ য'ত আপোনালোকে ৰিচাৰ্ছ য'ত আপোনালোকে অন্যান্য ফাইনেন্সিয়েল কামবিলাক কৰাৰ উপৰিও লোন ল'ব পাৰিব জিঅ' ফাইনেন্স এপটোৰ পৰা এতিয়া জিঅ'য়ে এনেকুৱা ধৰণৰ ফাইনেন্সিয়েল কামবিলাক আৰম্ভ কৰিবৰ কাৰণে তেওঁলোকক ৰিজাৰ্ভ বেংকৰ পৰা লাইচেন্সৰ প্ৰয়োজন আছিলে তেওঁলোকে ৰিজাৰ্ভ বেংকক ৰিকুৱেষ্ট কৰিছিলে তেওঁলোকক এখন লাইচেন্স প্ৰদান কৰিবৰ কাৰণে এতিয়া তেওঁলোকৰ বিয়াৰ সময়ছোৱাতে অৰ্থাৎ পুতেকৰ বিয়াৰ সময়ছোৱাতে এটা ভাল খবৰ আহিছে আম্বানী পৰিয়াললৈ জিঅ' যি নেকি ফাইনেন্স নতুন এপ্লিকেশ্যন মুকলি কৰিছে তো সেই এপ্লিকেশ্যনে ৰিজাৰ্ভ বেংকৰ অনুমতি বা লাইচেন্স লাভ কৰিছে বুলি জনাইছে চাওকচোন ধনী মানুহৰ বিয়া চলি আছে এফালে বিজনেছো চলি আছে কিন্তু আমাৰ নিচিনা দুখীয়া মানুহবিলাকৰ কি হয় ঘৰৰ ওচৰত যদি কাৰোবাৰ এঘৰ বিয়া থাকে আমি কি কৰোঁ বাপেকে তিনি চাৰিদিন কামেই বন্ধ কৰি দিওঁ আৰু ধনী মানুহবিলাক চাওক তেওঁলোকৰ পুতেকৰ বিয়া আৰু ইমান ডাঙৰকৈ পাতিছে তাৰ পাছতো তেওঁলোকে তেওঁলোকৰ কামবিলাক চলাই আছে তাৰ লগতে আকৌ মুকেশ আম্বানীৰ পুতেকৰ বিয়াৰ লগতে এটা খবৰ ওলাইছে খবৰটো লগতে আপোনালোকক দি থৈ যাওঁ খবৰ ওলাইছে যে মুকেশ আম্বানীৰ পুতেকৰ বিয়াত আশীৰ্বাদ দিবৰ কাৰণে এতিয়া মা কামাখ্যাৰ যিসকল নেকি পূজাৰী আছে তেওঁলোকক নিমন্ত্ৰণ জনাইছে বুলি জনাইছে এতিয়া মা কামাখ্যাৰ যিসকল পূজাৰী আছে তেওঁলোক মুম্বাইলৈ বুলি ৰাওনা হৈছে আৰু মা কামাখ্যাৰ পূজাৰীসকলে এতিয়া গৈ অনন্ত আম্বানীক মানে আপোনাৰ মুকেশ আম্বানীৰ পুতেকক এতিয়া আশীৰ্বাদ দিব চাওক আশীৰ্বাদ দিবলৈ দিবৰ কাৰণেও অসমৰ পৰা মা কামাখ্যা মন্দিৰৰ পৰা তেওঁলোকক নিমন্ত্ৰণ জনাইছে মুকেশ আম্বানীয়ে যিহেতু মা কামাখ্যা খুবেই মানে তো সেইকাৰণে হয়তো তেখেতে ইয়াৰ পৰা মাতিছে অকল মা কামাখ্যা বুলিয়েই নহয় বিভিন্ন ধৰণৰ যিমানবিলাক ধৰ্মীয় অনুষ্ঠান আছে বিভিন্ন সাধু সন্তক নিমন্ত্ৰণ জনাইছে আশীৰ্বাদ কৰিবৰ কাৰণে তেখেতৰ পুতেকক আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে যিসকল লোকে নেকি সঘনাই ফ্লাইটত যাত্ৰা কৰে তেওঁলোকৰ কাৰণে এটা ভাল খবৰ যিসকলে নেকি সঘনাই ফ্লাইটত যাত্ৰা কৰে তেওঁলোকে সেইটো জানে যে ফ্লাইটত আপোনালোকে আমি ট্ৰেইনত যেনেকৈ নেকি আমাৰ নিজৰ বয় বস্তুবিলাক দাঙি মেলি লৈ ঘূৰি ফুৰিব লাগে ঠিক তেনেকৈ ফ্লাইটত যোৱাসকলে নিজৰ বয় বস্তুবিলাক দাঙি মেলি লৈ ঘূৰি ফুৰিব নালাগে আপোনালোকে বস্তুটো গৈ ৰখা লাগে তাৰপাছত ফ্লাইটৰ যিবিলাক কেবিন থাকে তাত নিৰ্দিষ্ট ব্যক্তিয়ে গৈ ভৰাই দিবগৈ তাৰপাছত ফ্লাইটখন যেতিয়া নেকি ৰখিব তাৰপাছত নিৰ্দিষ্ট ব্যক্তিয়ে সেই বস্তুবিলাক কি হ'ব এডাল বেল্টৰ সহায়ত আপোনালোকৰ ওচৰলৈ পঠাই দিব তো সেই সময়ছোৱাত কি হৈ যায় কেতিয়াবা আপোনালোকৰ পাৰ্চেলটো হেৰাই যোৱাৰ সম্ভাৱনা থাকে এতিয়া হেৰাই গ'লে আৰু ফ্লাইটৰ কৰ্তৃপক্ষই আপোনালোকৰ ৰিস্ক নলয় যে আপোনাৰ বস্তুটো হেৰাব আমি ৰিস্ক ল'ম তেনেকুৱা ধৰণৰ কথা নাই আপোনালোকে নিজৰ নিজেই নিজৰ বস্তুৰ আপোনালোকে ৰিস্ক ল'ব লাগিব এতিয়া বহু সময়ত বহুলোকৰ এনেকুৱা ধৰণৰ বস্তুবিলাক হেৰাইও যায় তো এনেকুৱা ধৰণৰ হয় বাৰু বহুতৰ চিন্তা হৈ থাকে এটা সেই কারণে এয়ার ইন্ডিয়ায় এটা ফেসিলিটি উলিয়াইছে পৰা আপোনালোকে লাইভ ট্রেকিং করে থাকিব পাৰিব আপোনালোকৰ যে বস্তু থাকিব বা আপোনালোকৰ যদি বেগ থাকিব সেইটো আপনার লাইভ ট্রেকিং কৰি থাকিব পাৰিব যে আপোনাৰ বেগটো বর্তমান কত ৰখা হৈছে বা আপনার বেগটো বর্তমান কি দূর পালেহি সেইবিলাক আপনাদের লাইভ ট্রেকিং থাকিব পাৰিব আগবাইছি ইয়ার পাছৰ দু খবর ফলে ইয়ার উলাইছে খবরটা ওলাইছে পৰা আপুনি বাৰু এই ভিডিঅ'টো অসমৰ কোনখন ডিষ্ট্ৰিকৰ পৰা চাই আছে কমেণ্ট এটা কৰি জনাব নেও আপোনালোক আপোনালোকে এই ভিডিঅ'টো অসমৰ বাহিৰৰ পৰা চাই আছে সেইটো কমেণ্ট এটা কৰি জনাব খবৰ ওলাইছে তিতাবৰ সমষ্টিৰ পৰা তিতাবোৰৰ পৰা খবৰ ওলাইছে যে যোৱাকালি তিতাবৰত বৰ আচৰিত এক ঘূৰণী বতাহ আহে বৰ আচৰিত ঘূৰণি বঁটা আহে যি ঘূৰণি বতাহজাক বেছি দূৰলৈকে যোৱা নাছিলে এটা নিৰ্দিষ্ট জেগাত আছিলে মানে ঘূৰণি বতাহ নিজেতো দেখিছে আৰু ঘূৰি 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 যাই আহি থাকে আমি যে সি মানে ইউটিউবত বা ফেচবুকত ভিডিঅ'বিলাকত চাওঁ ঘূৰণী বটাবলৈ কেনেকৈ আহে একদম পূৰা ঘূৰি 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 সৰু এটা এৰিয়াত আহে চব বস্তু বাহনিবিলাক উৰুৱাই লৈ যায় ত' খবৰ ওলাইছে তেনেকুৱা ধৰণৰ এক ঘূৰ্ণী বতাহৰ সৃষ্টি হয় তিতাবৰত আৰু তাৰ পাছত তিতাবৰৰ বৰখোলাৰ বিজয় বিজয়নগৰৰ নামঘৰত সমস্ত টিং চিং পূৰা উৰুৱাই লৈ যায় বুলি জনাইছে একদম কাঠ ৱাল পৰ্যন্ত ভাঙি পেলাই সেই ঘূৰ্ণি বতাহে কেনেকুৱা সাংঘাতিক ৰকমৰ বঁটা আহিছিলে আপোনালোকে নিজেই ভাবক আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে আমাৰ অসমৰ নিবনুৱাসকলৰ কাৰণে এটা ভাল খবৰ ওলাইছে বুলি ক'ব পাৰি অসমততো বৰ্তমান সময়ত চৰকাৰী চাকৰি পোৱাতো বৰ এটা সহজ নহয় দিনক দিনে কঠোৰ কৰি আনি আছে আমাৰ অসম চৰকাৰে অসমৰ চাকৰি ব্যৱস্থাটো আৰু লাহে লাহে কঠোৰ হৈয়ে গৈ থাকিব আৰু অহা বছৰৰ পৰা হয়তো চাকৰিবিলাক এ পি এছ চি লেভেলত হ'ব তো এই বিষয়ে এইবাৰেই সেইটো কৰিবলৈ লৈছিলে কিন্তু লাষ্টত গৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াই সেইটো বাৰু কেঞ্চেল কৰিলে কিন্তু অহা বছৰৰ পৰা সেইটোৱেই হ'ব আমাৰ অসমত যিবিলাক নেকি এ পি এছ চি আমাৰ অসমত যিবিলাক নেকি এক্সাম হ'ব সকলোবিলাক এ পি এছ চিৰ লেভেলত হ'ব এতিয়া এ পি এছ চিৰ লেভেলত এক্সাম হোৱাৰ লগে লগে চাকৰি পোৱাটো একেবাৰেই মানে সপোনৰ বাতৰি হ'ব হা এইকাৰণেই সপোনৰ বাতৰি হ'ব কাৰণ এ পি এছ চি ক্লিয়াৰ কৰাটো ইমান সহজ নহয় কিন্তু ত' এ পি এছ চিলিৰ লেভেলত হ'ব মানে আৰু মানে কিমান কঠোৰ হ'ব নিজে ভাবি লওঁ এতিয়া বন্ধু বান্ধৱীসকল খবৰ ওলাইছে যে আমাৰ অসমত তিনি অক্টোবৰ তাৰিখ তিনি আগষ্টৰ দিনাখনৰ দিনাখন টাটা গ্ৰুপ অৱ কোম্পেনীৰ টাটা চেমি কণ্ডাক্টৰ প্ৰকল্পৰ ভূমি পূজন কৰা হ'ব বুলি জনাইছে অৰ্থাৎ আধাৰশিলা স্থাপন কৰিব বুলি জনাইছে জাগিৰোডৰ যি নেকি কাগজ কল আছিলে তো সেই কাগজ কলত টাটা গ্ৰুপ অৱ কোম্পেনীয়ে এক চেমি মানে টাটা কোম্পেনীৰ ছেমি কণ্ডাক্টৰ বন এটা প্ৰকল্প বঢ়াব বুলি জনাইছে য'ত নেকি প্ৰায় সাতাইছ হাজাৰ কোটি টকাৰ ইনভেষ্টমেণ্ট আছে য'ত প্ৰায় পঞ্চাছ হাজাৰতকৈও অধিক ল'ৰা ছোৱালী নিবনুৱা ল'ৰা ছোৱালীয়ে নিযুক্তি পাব আমাৰ অসমৰে পাঁচ হাজাৰতকৈও অধিক লোকক নিযুক্তি দিব বুলি কৈছে আৰু ৰতন টাটাই কোৱা অনুসৰি অসমৰ পৰাই মানুহ ল'ব অসমৰ বাহিৰৰ পৰা হয়তো নল'ব ওপৰৰ লেভেলৰ অফিচাৰবিলাক ল'ব পাৰে ইঞ্জিনিয়াৰ বা মেনেজাৰ এনেকুৱা ওপৰৰ লেভেলৰ বিলাক ল'ব পাৰে কিন্তু নিম্ন পৰ্যায়ৰ যিবিলাক নেকি আপোনাৰ পষ্ট থাকিব তো সেইবিলাকত আমাৰ অসমৰ নিবনুৱা ল'ৰা ছোৱালীকেই ল'ব বুলি জনাইছে মই আগবাঢ়িছোঁ ইয়াৰ পাছৰ দুখৰ ফালে যোৱাকালি আমাৰ ভাৰতবৰ্ষত হৈ গ'ল উপ নিৰ্বাচন উপ নিৰ্বাচন হয় প্ৰায় তেৰটা সমষ্টিৰ বাবে আপোনালোকৰ বাৰু কি লাগিছে উপ নিৰ্বাচনত কোনে জয়ী হ'ল কোনে বেছিকৈ আসন লাভ পাবলৈ পাবলৈ সক্ষম হ'ল তেৰটা সমষ্টিৰ বা তেৰখন আসনৰ বাবে উপসভা নিৰ্বাচন হৈছিলে যোৱাকালি আমাৰ ভাৰতবৰ্ষত তো খবৰ লোৱা অনুসৰি প্ৰায় দহটা চিটতেই কংগ্ৰেছে জিকিবলৈ সক্ষম হৈছে বুলি জনাইছে প্ৰায় দহটা মানে দহটা চিটতেই জিকিছে কংগ্ৰেছ বাকী আপোনাৰ দুটা চিটতহে মুঠতে বিজেপিয়ে জিকিবলৈ সক্ষম হৈছে বুলি জনাইছে ত' যাৰ নেকি চৰকাৰ ত' তাৰে এই অৱস্থা চ' তেওঁলোকে চৰকাৰ গঠন কৰি মানে যে কৰিলে তো তেওঁলোকৰ মানুহে কোনো ইজ্জতে নাই বুলি ক'ব লাগিব চাওকচোন বাৰু আগবাঢ়িছোঁ ইয়াৰ পাছৰ দুখৰ ফালে বৰ্তমান সময়ত আমি খবৰ পাই আছোঁ যে বিভিন্ন বিজেপি নেতা বৰ্তমান কংগ্ৰেছত যোগদান কৰিবৰ কাৰণে তেওঁলোকে প্ৰস্তুতি চলাইছে অকল সেয়াই নহয় বহুতো বিজেপি নেতাই বৰ্তমান সময়ত ৰাইজৰ দলকে ধৰি বিভিন্ন দলত আপোনাৰ যোগদান দিবলৈ তেওঁলোক বৰ্তমান সময়ত সাজু হৈ পৰিছে বিধানসভাৰ নিৰ্বাচনৰ পূৰ্বেই হয়তো বহুতো বিজেপি নেতা বহু পুরনি বিজেপি নেতা এতিয়া কংগ্রেস যাব কারণ বর্তমান সময়ত বিজেপি বৰ বিশেষ একো মান্য মানে সন্মান নাই বুলি কব পাৰি কারণ বহুতো বর্তমান আমি বিজেপি নেতা দেখি পুরনি বিজেপি নেতা যিবিলাকৰ নামও নিচান নাই বর্তমান বিজেপি পার্টি বর্তমান যি নেকি নতুন নেতা আছে বর্তমান সময়ত নাম একদম আগশারিত থাকে এতিয়া বন্ধু বান্ধৱীসকল যেতিয়া নেকি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱক এই সন্দৰ্ভত সোধা হ'ল তেতিয়া মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে কৈছে দুহেজাৰ ছাব্বিছ চনৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে বিধানসভা নিৰ্বাচনৰ পূৰ্বে আমি দেখা পাম যে কংগ্ৰেছত এজনো কংগ্ৰেছী নেতা থাকিব নাথাকিব কংগ্ৰেছ দলটো সম্পূৰ্ণৰূপে নষ্ট হৈ যাব কংগ্ৰেছৰ সকলোবিলাক নেতা বিজেপিত আহি যোগদান কৰিব বুলি জনাইছে তো এইটো বাৰু কিমান দূৰ সম্ভৱ কিমান দূৰ পচিবল দুহেজাৰ ছাব্বিছ চনত কোনে চৰকাৰ গঠন কৰিব যেন আপোনালোকৰ লাগিছে কমেণ্ট এটা কৰি জনাব মোৰ মতে আঞ্চলিক দলে যেন চৰকাৰ গঠন কৰিব নেকি তেনেকুৱা লাগিছে যদি আঞ্চলিক দল আৰু কংগ্ৰেছৰ মাজত মিত্ৰজোঁট হয় তেন্তে সেই মিত্ৰজোঁটেই কিন্তু চৰকাৰ গঠন কৰিবলৈ সক্ষম হ'ব তেতিয়া কিন্তু বিজেপি আৰু অগপৰ মিত্ৰজোঁটে চৰকাৰ বচাব নোৱাৰিব বিজেপিৰ আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে ভাৰতবৰ্ষৰ নিবনুৱাসকলৰ কাৰণে এটা খুবেই ভাল খবৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱে ঘোষণা কৰিছে যে ভাৰতৰ যিসকল নেকি নিবনুৱা আছে যিসকল নিবনুৱা বা যিসকল লোকৰ নেকি প্ৰত্যেক মাহৰ ইনকম আঠ লাখ টকাতকৈ কম আঠ লাখ টকাতকৈ কম কিন্তু আঠ লাখ টকাতকৈ বেছি নহয় যিসকলৰ নেকি ইনকম মাহ মানে বছৰি ইনকম আঠ লাখ টকাতকৈ কম তেওঁলোকক এতিয়া কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা ঋণ প্ৰদান কৰিব কিবা এটা কৰিবৰ কাৰণে তো আপোনালোকৰ যদি এজন নিবনুৱা আপোনালোকৰ প্ৰত্যেক বছৰৰ ইনকম যদি আঠ লাখ টকাতকৈ কম আপোনালোকৰ নিবনুৱাই হ'ব অভিয়াছলি কাৰণ আপোনালোকৰ কাম বন নাই মানে আৰু আপোনাৰ নিবনুৱা আপোনাৰ ধৰি লওক নিবনুৱা মানে আৰু আঠ লাখ টকাতকৈ আপোনালোকৰ ইনকম নিশ্চয় কম হ'ব তো আপুনি যদি এজন নিবনুৱা আপোনালোকৰ যদি ইনকম আঠ লাখ টকাতকৈ কম হয় তেন্তে আপোনালোকে এতিয়া জন সমৰ্থ প'ৰ্টেলৰ জৰিয়তে আবেদন কৰিব পাৰিব চৰকাৰৰ পৰা লোন লাভ কৰিবৰ কাৰণে কিবা এটা কাম কৰিবৰ কাৰণে আপোনালোকে লোন লাভ কৰিব বুলি জনাইছে গতিকে এতিয়াই যাওক জন সমৰ্থ প'ৰ্টেলত এপ্লাই কৰকে আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে ডিব্ৰুগড়ৰ পৰা খবৰ ওলাইছে যে ডিব্ৰুগড় এঘৰ মানুহৰ পৰা ভণ্ড বাবাই বোলে চাৰি লাখ টকাৰ চাৰি লাখ টকাৰ সোণৰ বস্তু আ অলংকাৰ লুটি লৈ যায় বুলি খবৰ ওলাইছে এই ঘটনাটো সংঘটিত হৈছে ডিব্ৰুগড় ডিকম নাহৰতলী গ্ৰাণ্ড গাঁৱত ত' এইখন গাঁৱত এজন ভণ্ড বাবাই এজন হয় চৰি দুজন ভণ্ড বাবাই আহি চাৰি লাখ টকাৰ আ অলংকাৰ লুটি লৈ যায় এঘৰ মানুহৰ পৰা তো এনেকুৱা ধৰণৰ বাবাবিলাক আমাৰ এইফালেও আহি থকা দেখোঁ মাজে সময়ে তো আপোনালোকক মানে এতিয়া কি ক'ম এইটো ৰিয়েলিটি বুলি ক'ব পাৰি আমাৰ অসমৰ বাহিৰৰ পৰা কিছুমান এনেকুৱা বাবা আছে যিবিলাক বাবাই দিনত বিৰাট সাধুসন্ত ৰাতি কিন্তু এইটো মাৰে একদম নিজ চকুৰে চাইছোঁ তেনেকুৱা ধৰণৰ বাবাবিলাক যিবিলাক বাবা নেকি আপোনাৰ সেই বিহাৰ ৱেষ্ট বেংগল এইবিলাকৰ পৰা আহি আমাৰ অসমত মানে থাকে দিনত তেওঁলোকে পূৰা ধুনীয়াকৈ কাপোৰ কানি পিন্ধি ওলাই যায় তেওঁলোকে কি কৰে আৰু নাজানো ৰাতিপুৱা এইটো দি পূৰা ফিটিং হৈ থাকে তেওঁলোকৰ ড্ৰেছ পোছাক কি চাব ভাষা কি চাব লেংগুৱেজ কি চাব কিন্তু দিনত যদি আপোনালোকে দেখে আপোনালোকৰ নমস্কাৰ কৰিবলৈ মন যাব এনেকুৱা ধৰণৰ বাবা তো মোৰ এখন সরক দোকানো আছে মোর আপোনালোকে তেওঁলোকে কি হয় পইচা ট্ৰান্সফাৰ কৰিবলৈ আহে মানে তেওঁলোকৰ ঘৰৰ বেংকৰ একাউণ্টত একাউন্ট পয়সা কৰিবলৈ আহে ডেইলি আপনার তিনি হাজার চাৰি হাজার পাঁচ এনেকুৱা এনেকুৱা টকা তেওঁলোকে বেংকৰ একাউণ্টত ট্ৰান্সফাৰ কৰে গতিকে আমি গড়পাতা যদি দুহাজারকেও ধৰোঁ ডেইলি তেন্তে বছরে মাহেকত ভাবক ষাঠি সত্তৰ হাজার টকা কেৱল সেই বাবাগিৰি করিয়ে কামাই আছে এটা কোরপরা কামায় সেই নজানো আমার একেলগতে একতে প্রায় দশ বারোজন মান আসে বর্তমান বারো নাই গোলকে একটা রুমত আসিলে দশ বারোজন তো প্রত্যেকেই প্রত্যেক দিনায় চারি হাজার পাঁচ হাজার ছয় হাজার এনে মানে একবারে মিনিমাম দুহাজার টাকা ব্যাঙ্কর কৰে ট্রান্সফার করে গতি কোর টাকা পায় জানে গতিহে ঠিক আৰু বন্ধ বাবা বলে কোব লাগবে দিনে দিনত রাম নাম লব রাতে এই মারব কি লাভজনক হ'ব আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰফালে অসম চৰকাৰৰ ফালৰ পৰা বৰ্তমান সময়ত বিদ্যালয় মহাবিদ্যালয়বিলাকত ল'ৰা ছোৱালীৰ নাম বা নামভৰ্তি বা এডমিশ্যন সম্পূৰ্ণৰূপে বিনামূলীয়া কৰি দিছে কিন্তু তাৰ পাছতো কিছুমান কলেজে কি কৰিছে শিক্ষাৰ্থীৰ পৰা নামভৰ্তিৰ মাচুলৰ বাবদ পইচা সংগ্ৰহ কৰা দেখা পোৱা গৈছে তো এই খবৰবিলাক যেতিয়াই নেকি ছ'চিয়েল মিডিয়াত ওলাই পৰিছে তাৰ পাছত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে যিসকল লোকে নেকি পইচা লৈছে তেওঁলোকক সকীয়াই দিছে যে যিসকল লোকে নেকি বা যিসকল অধ্যক্ষই নেকি পইচা লৈছে যিসকল প্ৰিন্সিপালে নেকি নামভৰ্তিৰ নামত পইচা লৈছে শীঘ্ৰেই তেওঁলোকে পইচাসমূহ ঘূৰাই দিয়ক ছাত্ৰ ছাত্ৰীসকলক নহ'লে কিন্তু তেওঁলোকৰ ওপৰত কুইক একশ্যন লোৱা হ'ব বুলি জনাইছে বহুতকে এগৰাকীকতো নিলম্বনে কৰিলে চ' দেখা যাওক কি হয় ন আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ভালে ইয়াৰ পাছৰ খবৰটো বিৰাটেই এটা চেঞ্চেটিভ খবৰ বুলি ক'ব লাগিব আমাৰ বৰ্তমান সময়ত আমাৰ ভাৰতবৰ্ষত চলি থকা পইচা আমাৰ ভাৰতবৰ্ষত যিবিলাক নেকি কাৰেঞ্চি চলি আছে আৰু সেই কাৰেঞ্চিত যিজন ব্যক্তিৰ নেকি ফটো আছে মই ক'বলৈ গৈ আছোঁ মহাত্মা গান্ধীৰ বিষয়ে যিজনক নেকি আমি জাতীয় পিতা বা বাপুজী বুলি কওঁ তো তহেতর প্রতিমূর্তি আমি বিভিন্ন স্টেটত বা বিভিন্ন দেখিবলৈ পাও তো খবর মই যাকালি মানে আপনার খবর ডুমডুমাত এটা বাপুজি বা মহাত্মা গান্ধীর প্রতিমূর্তি আসলে উঠাই পঠিওয়া হয়েছিল মানে আপনার ভাঙি পেলোৱা হয়েছিল সেই প্রতিমূর্তিট আৰু তাৰপাছতেই খবৰ ওলাইছিলে যে তাত বোলে এটা ক্লক টাৱাৰ বঢ়াব বুলি কৈছিলে মানে ওখকে যে টাৱাৰবিলাক থাকে তাত ঘড়ী থাকে তেনেকুৱা ধৰণৰ এটা ক্লক টাৱাৰ বঢ়াব বুলি খবৰ ওলাইছিলে তো এই ঘটনাটোত যেতিয়া নেকি ছ'চিয়েল মিডিয়াত বিয়পি পৰিলে বহুলোকে সমালোচনা কৰিলে চৰকাৰক বহুলোকে দাবী উত্থাপন কৰিছে যে চৰকাৰে এইটো বেয়া কাম কৰিছে গতিকে পূৰ্বৰ জেগাতেই মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তিত থাকিব লাগিব বহুলোকে এনেকুৱা ধৰণৰ প্ৰতিবাদ সাব্যস্ত কৰিছে তো তাৰ পাছতেই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে কৈছে যে সেই কামটো তেখেতৰ ফালৰ পৰা অনুমতি দিয়া হোৱা নাই কৰিবৰ কাৰণে যিজন নেকি বিভাগীয় কৰ্তৃপক্ষ আছে তেখেতে নিজেই নিজৰ ফালৰ পৰা কৰিছে বুলি জনাইছে এতিয়া যিখন অসমত নেকি মুখ্যমন্ত্ৰীৰ অনুমতি সাপেক্ষে হয়তো আপোনাৰ পাত এটাও নিশিলে তো সেইখন অসমত এটা এনেকুৱা ধৰণৰ কাৰ্য হৈ গৈছে তো মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে গম নাপাব সেইটো হ'বই নোৱাৰে তো বন্ধু বান্ধৱীসকল এতিয়া খবৰ ওলাইছে খবৰ ওলোৱা অনুসৰি জনাইছে যে যিটো নেকি ডুমডুমাত আপোনাৰ মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তি আছিলে তো খবৰ লোৱা অনুসৰি সেই প্ৰতিমূৰ্তিটো ভাঙিছিলে বোলে নতুনকৈ প্ৰতিমূৰ্তি স্থাপন কৰিবৰ কাৰণে এতিয়া এই সিদ্ধান্তটো আগৰ পৰাই আছিলে নে পাছত এই সিদ্ধান্তটো লোৱা হৈছে এইটোৰ বিষয়ে অৱশ্যে নাজানো আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে আমাৰ অসমত এইকেইদিন চাকৰি পি আৰ চিক লৈ বিৰাটেই বিতৰ্ক চলি আছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে ফেচবুক লাইভৰ জৰিয়তে জনাইছিলে যে আমাৰ অসমত আমাৰ অসমত এ ডি আৰ ইৰ যি নেকি তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষা হ'বলৈ গৈ আছে সেয়া এ পি এছ চি চিষ্টেমত হ'ব আৰু তাৰ পাছৰ দিনাখনেই আকৌ তেখেতে ফেচবুক লাইভৰ জৰিয়তে জনাইছে যে এ ডি আৰ ইৰ পৰীক্ষা আপোনাৰ এ পি এছ চি চিষ্টেমত নহয় এ ডি আৰ ই চিষ্টেমতেই হ'ব এনেকুৱা ধৰণৰ কিয় কৰিছে নাজানো বাৰু মুঠতে এনেকুৱা ধৰণৰ হৈছে তো এইবিলাক একো একোটা বিতৰ্কৰ মাজত সোমাই পৰিছিলে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱ তো তাৰ পাছতেই পি আৰ চিৰ কথাটো আহি গ'ল আপোনাৰ পি আৰ চিক লৈও আপোনাৰ সেয়া বিতৰ্কৰ মাজলৈ সোমাইছিলে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱ এতিয়া অসম জাতীয় পৰিষদ বৰ বেয়াকৈ লাগিছে এইবাৰ এই সন্দৰ্ভত অসম জাতীয় পৰিষদে কৈছে যে আমাৰ অসমৰ বৰ্তমান যিবিলাক বিশ্ববিদ্যালয় আছে বিশ্ববিদ্যালয়সমূহত বাহিৰা টীচাৰ আছে বাহিৰা বহুতো টীচাৰ আছে যিবিলাক টীচাৰে অসমীয়াৰ অটোও নাজানে কিন্তু অসমত আহি অসমৰ বিশ্ববিদ্যালয়ত তেওঁলোকে পঢ়াই আছে আৰু তেওঁলোকক বোলে নিযুক্তি দিছে আৰ এছ এছৰ সহযোগত দেলহীৰ আৰ এছ এছৰ সহযোগত তেওঁলোকক ইয়াতে দিয়া হৈছে বুলি জনাইছে চাকৰি দিয়া হৈছে বুলি জনাইছে আৰু তেওঁলোকক কণ্ট্ৰ'ল কৰে দেলহিৰ পৰা এইটো কিমান দূৰ সত্য সেইটো অসম জাতীয় পৰিষদে গম পাব বাকী অসম জাতীয় পৰিষদৰ ফালৰ পৰা যিটো তথ্য দিছিলে সেইটো মই আপোনালোকক জনাইছোঁ তো বন্ধু বান্ধৱীসকল বছ আজিৰ ভিতৰত জনাবলগীয়া খবৰ ইমান কেইটাই আছিলে খবৰ কেইটা জানি কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিতৰত লগ কৰাৰ সাজু বিদায় মাংগ ধন্যবাদ জয় অসম